নমস্কার সকলকে মই সুনীত গগৈ শুভসন্ধিয়া জনাইছোঁ। এতিয়া আমি আছোঁ ষ্টুডিঅ' হাইভছত। আজি তাক সুন্দৰ আমি সুন্দৰ বুলি ভাবিছোঁ, সুন্দৰ হ'ব, আপোনালোকে সুন্দৰকৈ শুনিব পাৰিব, আপোনালোকে ভাল পাব। মই কি ধুনীয়া নহয় নামৰ এটি গীত আমি এতিয়া বালিবন্ধন কৰি থকা হৈছে। আমাৰ ইয়াত এৰেঞ্জমেণ্ট আৰু মানে সংগীত ব্যৱস্থাপনা আৰু সুৰ সংগীত এই সকলোবিলাক কৰিছে অলপ দুদুলাই। লিখাৰ সুযোগটো মোক দিলে, মই যৎপৰণাস্তি মোৰ যিমানখিনি সাধ্য লিখিবলৈ চেষ্টা কৰিছোঁ। আৰু আজি এতিয়া আপোনালোকৰ আটাইৰে চিনাকি অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী গীতাঞ্জলিয়ে কণ্ঠদান কৰি আছে। ইতিমধ্যে আমি যথেষ্টখিনি আগবাঢ়িলোঁ, শুনিলোঁ, গতিকে ভাল হ'ব বুলি আমি গম পাইছোঁ। আপোনালোকে মই কি ধুনীয়া নহয় গীতটি অতি শীঘ্ৰেই গীতাঞ্জলিৰ কণ্ঠত আলাপ তালুকদাৰ সংগীতেৰে শুনিবলৈ পাব। আশা ৰাখিছোঁ আপোনালোকে আমাৰ আলাপ তালুকদাৰ যিটো নতুন এটা চেনেল, ইউটিউব চেনেল, নতুনকৈ তেওঁ কাম আৰম্ভ কৰিছে, চেনেলটোত কথা কৈছোঁ, চেনেলটোত গান আপলোড দিবলৈ আৰম্ভ কৰিছে, আপোনালোকে তেওঁৰ এই চেনেলটোক নিজৰ বুলি আঁকোৱালি লৈ আশীৰ্বাদ কৰি আগবঢ়াই লৈ যাব। ধন্যবাদ।